নমস্কাৰ আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ চ' আজি আচলতে এইটো ভিডিঅ'ত আলোচনা কৰিম আজি হৈ যোৱা আজি অনুষ্ঠিত হোৱা গেট ফ'ৰ এক্সামৰ কুৱেশ্যন পেপাৰখনত আলোচনা কৰিম আৰু এইখিনিতে কৈ থ'ব বিচাৰিছোঁ আজি আছিলে হাণ্ড্ৰেড মাৰ্কছৰ কুৱেশ্যন আছিলে ইয়াতে টাইম দিছিলে এক ঘণ্টা ডেৰ ঘণ্টা দিছিলে সময় ঠিক আছে কুৱেশ্যন বুকলেটটো হৈছে বি নম্বৰ ছেটটো ঠিক আছে আৰু এইখিনিতে কৈ থওঁ আপোনালোকে যদি আমাৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব নাপাহৰিব ছ' ভিডিঅ'টো আৰম্ভ কৰিছোঁ ইয়াতে প্ৰথমে একৰ পৰা দহলৈকে দহটা মেথছৰ কুৱেশ্যন আছিলে চিম্প্লিফাই দ্য চিম্প্লিফাই এণ্ড চুজ দ্য কাৰেগেঞ্চাৰ ফ্ৰম বিল' ইয়াতে সৰল কৰা আৰু শুদ্ধ উত্তৰটো বাছি উলিয়াই দিছিলে ইয়াতে যদি আপোনালোকে কৰি চায় তেতিয়াহ'লে ইয়াতে উত্তৰটো ওলাব ওৱান বাই টু ঠিক আছে মই কৰি দেখুওৱা নাই অপশ্যন নাম্বাৰ বি টো হ'ব ইয়াৰ শুদ্ধ উত্তৰ ঠিক আছে আপোনাক কটা কটি কৰি চালেই গম পাব কটা কটি কৰি চাব ওলাই যাব নেক্সট কুৱেশ্যনত আছিলে দ্য ছাম অফ টু টু নাম্বাৰ্চ ইজ ছেভেণ্টি ফ'ৰ ওৱান অফ দ্য নাম্বাৰছ ইজ টেন মোৰ দেন দ্য আদাৰ হোৱাট আৰ দ্য নাম্বাৰছ ইয়াতে শুদ্ধ অতৰটো হ'ব থাৰ্টি টু আৰু ফৰ্টি টু হ'ব ডাইৰেক্ট মই উত্তৰটো কৈ দিছোঁ ছ' আপোনালোকে কৰি চাব পাৰিব কুৱেশ্যন নাম্বাৰ থ্ৰীত আছিলে দ্য পেৰিমিটাৰ অফ এ ৰেকটেংগুল ইজ থাৰ্টিন চেণ্টিমিটাৰ এণ্ড ৱাইট ইজ টু থ্ৰী বাই ফ'ৰ চেণ্টিমিটাৰ হোৱাট ইজ ইটছ লেংথ ছ' ইয়াৰ শুদ্ধতৰ অপচন নাম্বাৰ বিটো হ'ব মানে ফিফটিন বাই ফ'ৰ চেণ্টিমিটাৰ হ'ব ঠিক আছে থ্ৰী ফ'ৰ বাই থ্ৰী চেণ্টিমিটাৰ অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধতৰ কুৱেশ্যন নাম্বাৰ ফ'ৰত আছিলে ইন এ ৰাইট ট্ৰেংগুল ইফ দ্য লেংথ অফ দ্য হাইপ'টেন টেনিয়াছ এণ্ড দ্য ছাইড আৰ ফাইভ চেণ্টিমিটাৰ এণ্ড থ্ৰী চেণ্টিমিটাৰ ৰেচপেক্টিভলি হোৱাট ইজ দ্য লেংথ অফ দ্য আদাৰ ছাইড এটা সমৱি ড্ৰিভুজৰ কৰ্ণ আৰু এটা বাহুৰ দৈৰ্ঘ্য কমে পাঁচ চেণ্টিমিটাৰ আৰু তিনি চেণ্টিমিটাৰ হ'লে আনটো বাহুৰ দৈৰ্ঘ কিমান হ'ব এতিয়া আপোনালোকে পাইথগ্রাছ টিঅটো ইউজ কৰিব এয়া উত্তৰ ওলাব ফ'ৰ চেণ্টিমিটাৰ ঠিক আছে অপশ্যন নাম্বাৰ চিটো হৈছে শুদ্ধতৰ ছ' নেক্সট কুৱেশ্যনত গৈছোঁ হোৱাট ইজ দ্য স্মলেষ্ট হোল নাম্বাৰ বাই দ্য বাই হুইচ টু থাউজেণ্ড টুৱেণ্টি এইট মাষ্ট বি মাল্টিপ্লাইড টু গেট এ পাৰফেক্ট স্কোৱাৰ দুহেজাৰ আঠাইছক ক্ষুদ্ৰতম কি পূৰ্ণ সংখ্যাৰে পূৰণ কৰিলে কৰিলে এটা পূৰ্ণ বৰ্গ সংখ্যা পোৱা যাব ছ' এইটো কুৱেশ্যনৰ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাব কুৱেশ্যন নম্বৰ ফাইভটো কুৱেশ্যন নম্বৰ ছিক্সত আছিলে দ্য প্ৰাইচ অফ এ স্কুটাৰ ৱাছ থাৰ্টি ফ'ৰ থাউজেণ্ড লাষ্ট ইয়েৰ ইট ইজ ইনক্ৰিজ বাই টুৱেণ্টি পাৰ্চেণ্ট ডিছ ইয়েৰ হোৱাট ইজ দ্য প্ৰাইচ নাও ইয়াতে যদি চাওঁ ইয়াৰ শুদ্ধ অতৰটো হ'ব অপশ্যন নাম্বাৰ চি টু ফ'ৰ্টি থাউজেণ্ড এইট হাণ্ড্ৰেড ৰুপিজ কুৱেশ্যন নাম্বাৰ ছেভেনত আছিলে ছেভেনটো আপোনালোকে এবাৰ চাই লওক ইয়াৰে শুদ্ধ অতৰ হ'ব অপশ্যন নাম্বাৰ এ টু ওৱান হ'ব ঠিক আছে কুৱেশ্যন নাম্বাৰ এইটৰ শুদ্ধ অতৰটো হ'ব যদি পোন্ধৰজন শ্ৰমিকে এখন বেৰ আঠচল্লিছ ঘণ্টাত সম্পূৰ্ণ কৰিব পাৰে তেনেহ'লে সেই একে কাম তেইছ ঘণ্টাত কৰিবলৈ কিমানজন শ্ৰমিকৰ প্ৰয়োজন হ'ব চৌবিছজন শ্ৰমিকৰ প্ৰয়োজন হ'ব টুৱেণ্টি ফ'ৰ অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধ অঁতৰ কুৱেশ্যন নাম্বাৰ নাইনত আছিলে দ্য কষ্ট অফ ফাইভ মিটাৰ অফ এ পাৰ্টিকুলাৰ কোৱালিটি অফ ক্লথ ইজ টু হাণ্ড্ৰেড টেন ৰুপিজ হোৱাট ইজ দ্য কষ্ট অফ থাৰ্টিন মিটাৰ্ছ অফ দ্য অফ ক্লথ অফ দ্য চেম টাইপ ইয়াৰে উত্তৰটো হ'ব অপশ্যন নাম্বাৰ চি টু ফাইভ হাণ্ড্ৰেড ফৰ্টি ছিক্স পাঁচশ ছয়চল্লিছ টকা কুৱেশ্যন নম্বৰ টেনত আছিলে হুৱেন এ টু ডিজিট নাম্বাৰিছ ৰিভাৰ্চ এ নিউ টু ডিজিট নাম্বাৰিজ ফ্ৰম হুইচ ইজ ছিক্সটি থ্ৰী মোৰ দেন দ্য অৰিজিনেল নাম্বাৰ হোৱাট ইজ দ্য অৰিজিনেল নাম্বাৰ এটা দুই অংকৰ সংখ্যা ওলোটাই লিখিলে আন এটা নতুন দুই অংকৰ সংখ্যা পোৱা যায় যি মূল সংখ্যাটোতকৈ ছিক্সটি থ্ৰী অধিক মূল সংখ্যাটো কি হ'ব ছ' এইটো কুৱেশ্যনৰ এনচাৰ মই পিছত আপোনালোকক কৈ দিম কুৱেশ্যন নাম্বাৰ টেনটো আপোনালোকে মোক কমেণ্ট কৰি জনাব মই নেক্সট কুৱেশ্যন নাম্বাৰ ইলেভেনত আছিলে হুইচ ইজ দ্য ম'ষ্ট পপুলেৰাছ কাণ্ট্ৰি অব দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ জনবহুল দেশ কোনখন ইয়াৰ ভিতৰত ইয়াৰ শুদ্ধটো হ'ব চাইনা নেক্সট কুৱেশ্যনত আছিলে হোৱাট ইজ দ্য কেপিটেল অৱ শ্ৰীলংকা শ্ৰীলংকাৰ কেপিটেল কি হয় শ্ৰীলংকাৰ কেপিটেল হৈছে কলম্বো অপশ্যন নাম্বাৰ ডি টো হৈছে ইয়াৰ শুদ্ধটোৰ নেক্সট কুৱেশ্যনত আছে হু এমং দ্য ফলিং ৱাজ দ্য ফাৰ্ষ্ট ওমেন টু ৰিচিভ ভাৰত ৰত্ন ইয়াতে যদি চাওঁ ইয়াৰ শুদ্ধ উত্তৰ হ'ব ইন্দিৰা গান্ধী ঠিক আছে কোনগৰাকী হ'ল ভাৰতৰত্ন গ্ৰহণ কৰা প্ৰথম মহিলা তেওঁ হৈছে ইন্দিৰা গান্ধী ঠিক আছে চ' নেক্সট কুৱেশ্যনত গৈছোঁ হু ইজ দ্য অথৰ অফ দ্য বুক দ্য ডিচকভাৰী অফ ইণ্ডিয়া ডিছকভাৰী অফ ইণ্ডিয়া কিতাপখনৰ ৰচয়িতা কোন জৱাহৰলাল নেহেৰু অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ফিফটিনত আছিলে হু ৱাজ দ্য ফাৰ্ষ্ট হিউমেন ইন স্পেচ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইউৰি গাগ্ৰিন অপশ্যন নাম্বাৰ চিটো হৈছে শুদ্ধ উত্তৰ কুৱেশ্যন নাম্বাৰ ছিক্সটিন হু ৱাজ দ্য ফাউণ্ডাৰ অফ শিখ ৰিলিজন শিখ ধৰ্মৰ প্ৰতিষ্ঠাপক কোন আছিল ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ চিটো গুৰুনানক দেৱ অপশ্যন নাম্বাৰ চিটো হৈছে শুদ্ধতৰ কুৱেশ্যন নম্বৰ ছেভেণ্টিনত আছিলে হুই ইজ নোন এজ দ্য আইৰণ মেন অফ ইণ্ডিয়া ভাৰতৰ লোহ মানৱ বুলি কাক জনা যায় ইয়াৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব চৰ্দাৰ বল্লভ ভাই পেটেল অপশ্যন নাম্বাৰ এটো হৈছে শুদ্ধতৰ কুৱেশ্যন নাম্বাৰ এইটিনত আছিলে হুৱেন ইজ টিচাৰ্ছ ডে' চেলিব্ৰেটেড ইন ইণ্ডিয়া ভাৰতত শিক্ষক দিৱস কেতিয়া উদযাপন কৰা হয় ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ বি টো পাঁচ ছেপ্টেম্বৰত শিক্ষক দিৱস পালন কৰা হয় কুৱেশ্যন নাম্বাৰ নাইনটিনত আছিলে হু এমং দ্য ফলয়িং লিডাৰ্ছ ৱাজ নট এ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইয়াতে যদি চাওঁ তেতিয়াহ'লে অপশ্যন এ বি আৰু চি এই তিনিজন আছিলে আমাৰ ইণ্ডিয়াৰ প্ৰেছিডেণ্ট আছিলে কিন্তু অপশ্যন নাম্বাৰ ডিটো হৈছে উমা ভাৰতী তেওঁ প্ৰেছিডেণ্ট নাছিলে চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ ডি টু উমা ভাৰতী কুৱেশ্যন নাম্বাৰ টুৱেণ্টিত আছিলে হুৱেৰ ইজ দ্য হেড কোৱাৰ্টাৰ অব দ্য ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেচন চিটুৱেটেড চ' ডব্লিউ এইচ অ' হেডকোৱাৰ্টাৰ ক'ত আছে বুলি কৈছিলে বিশ্ব স্বাস্থ্য সংস্থা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জেনেভা ছুইজাৰলেণ্ডৰ জেনেভাত আছে অপশ্যন নাম্বাৰ চিটো হৈছে শুদ্ধ উত্তৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱানত আছিলে ডেভি স্কাপ ইজ এছিয়েটেড উইথ হুইচ অব দ্য ফলয়িং স্পৰ্ট ছ' ডেভিজ কাপ তলত দিয়া কোনবিধ কিয়াৰ সৈতে জড়িত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ বি টু লন টেনিছ অপশ্যন নাম্বাৰ বি টো হৈছে শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি টুত আছিলে হু এপইণ্টছ দ্য চিফ মিনিষ্টাৰ অফ এন ইণ্ডিয়ান ষ্টেট ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ বি টু দ্য গভৰ্ণৰ অৱ দ্য ষ্টেট ৰাজ্যখনৰ ৰাজ্যপাল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰিত আছিলে হুৱেৰ ইজ দ্য গোল্ডেন টেম্পল ইজ অফ শিখ চিটুৱেটেড শিখ শিখসকলৰ স্বৰ্ণ মন্দিৰ ক'ত অৱস্থিত অপশ্যন নাম্বাৰ ডিটো হৈছে ইয়াৰ শুদ্ধতৰ অমৃতসৰত আছে কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰত আছিলে হোৱাট ৱাজ দ্যা অ'ল্ড নেম অফ চেন্নাই ছ' চেন্নাই পুৰণি নাম কি আছিলে মাদ্ৰাছ অপশ্যন নাম্বাৰ ডিটো হৈছে শুদ্ধতৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ ইন হুইচ ইণ্ডিয়ান ষ্টেট ইজ নামদফফা নেশ্যনেল পাৰ্ক চিটুৱেটেড চ' নামদফা নেশ্যনেল পাৰ্ক ক'ত আছে ভাৰতৰ কোন ৰাজ্যত অৱস্থিত ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ চি টো অৰুণাচল প্ৰদেশ নেক্সট নেক্সট কুৱেশ্যনত আছিলে হু ৱাজ দ্য লাষ্ট মোগল এম্পায়াৰ সৰ্বশেষজন মোগল সম্ৰাট কোন আছিল ইয়াৰ শুদ্ধতৰ হ'ব বাহাদুৰ শ্বাহ জাফাৰ অপশ্যন নাম্বাৰ ডিটো হৈছে শুদ্ধতৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছেভেনত আছিলে হু এষ্টাব্লিছ দ্য ময়ুৰ ডাই ডাইনেষ্টি মৌৰ্য বৈষ্ণৱ কোনে স্থাপন কৰিছিলে অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধতৰ চন্দ্ৰগুপ্ত ময়ৰ ঠিক আছে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইনত আছিলে হু হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া চ' ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ বি টো জৱাহৰলাল নেহৰু ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰী ক'ত আছিলে জৱাহৰলাল নেহৰু আছিলে কুৱেশ্যন নাম্বাৰ থাৰ্টিত আছিলে হু ৱান দ্য ফাৰ্ষ্ট বেটুল অফ পানীপথ ছ' পানীপথৰ প্ৰথম যুদ্ধত কোনে জয়ী হৈছিলে ইয়াৰ শুদ্ধ উত্তৰ হ'ব বাবৰ অপশ্যন নাম্বাৰ বি টো হৈছে শুদ্ধ উত্তৰ কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱানত আছিলে হুইচ অফ দ্য ফলিং ইজ নটে ফচিল ফিউল ইয়াতে যদি চাওঁ তেতিয়াহ'লে অপশ্যন নাম্বাৰ ডিটো হৈছে শুদ্ধতৰ ভেজিটেবল অইল বনস্পতি তেল কুৱেশ্যন নাম্বাৰ থাৰ্টি টুত আছিলে হুইচ অফ দ্য ফলয়িং ইজ এচেঞ্চিয়েল ফৰ কম্বাচন ইয়াৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অক্সিজেন অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ থাৰ্টি থ্ৰী দ্য নিউক্লিয়াছ অফ এ লিভিং চেল কণ্টেইনছ হুইচ অফ দ্য ফলয়িং এটা জীৱ কোষৰ নিউক্লিয়াছত তলত দিয়া কোনটো থাকে ছ' ইয়াৰ ভিতৰত ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ চিটো ক্ৰম'জম থাকে নেক্সট কুৱেশ্যনটো আছিলে থাৰ্টি ফ'ৰ হুইচ অফ দ্য ফলয়িং ইজ নট ফিমেল ৰিপ্ৰডাক্টিভ অৰ্গেন ইয়াৰ ভিতৰত ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ চিটো ব্ৰেষ্ট ষ্ট'ন অপশ্যন নম্বৰ চি টো হৈছে ইয়াৰ শুদ্ধতৰ কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভত আছিলে হুইচ অফ দ্য ফলয়িং ইজ কাৰেক্ট চ' তলত দিয়া কোনটো সঁচা বুলি কৈছিলে ইয়াৰ ভিতৰত এ তিনিটা অঁ কোনটো সঁচা বুলি কৈছিলে ইয়াৰ ভিতৰত ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ ডি টো চাউন কেন নট ট্ৰেভেল ইন ভেকাম শব্দ শব্দই বায়ু শূন্য মাধ্যমেৰে মাধ্যমৰ মাজেৰে গতি কৰিব নোৱাৰে অপশ্যন নাম্বাৰ ডি টো হৈছে শুদ্ধ উত্তৰ কুৱেশ্যন নাম্বাৰ থাৰ্টি ছিক্সত আছিলে হুইচ অব দা ফলয়িং ইজ এ গুড কণ্ডাক্টৰ অফ ইলেক্ট্ৰিচিটি তলত দিয়া কোনটো বিদ্যুতৰ সু পৰিৱেশী বুলি দিছিলে ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ বি টো কপাৰ অপশ্যন নাম্বাৰ বি কুৱেশ্যন নাম্বাৰ থাৰ্টি চেভেনত আছিলে হুই চব্দা হুইচ অব্দা ফলয়িং ইজ নট এ পাৰ্ট অফ হিউমেনাই ইয়াতে ইয়াৰে ভিতৰত ইয়াৰ শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ চি টো টিয়েৰ অপশ্যন নাম্বাৰ চিটোত চকুলো হৈছে হিউমেন আইৰ পাৰ্ট নহয় ঠিক আছে অংশ নহয় কুৱেশ্যন নম্বৰ থাৰ্টি এইটত আছিলে হুইচ অফ দ্য ফলয়িং ইজ নট এ প্লেনেট অফ ছান ইয়াতে ইয়াৰে ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ এইটো চিৰাছ ছিৰিয়াছ চাইৰাছ অসমীয়াত চাইৰাছ বুলি কয় কুৱেশ্যন নাম্বাৰ থাৰ্টি নাইনত আছিলে হুইচ অব দ্যা ফলয়িং ইজ এ গ্ৰীণ হাউচ গেছ চ' ইয়াৰে ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ চি টু কাৰ্বন ডাই অক্সাইড অপশ্যন নাম্বাৰ চি টো হৈছে শুদ্ধ অতৰ কুৱেশ্যন নম্বৰ ফ'ৰ্টিত আছিলে হুইচ অফ দ্য ফল'য়িং ইজ এ চিন্থেটিক ফাইবাৰ ইয়াৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ টু ৰেঅন কুৱেশ্যন নম্বৰ ফৰ্টি ওৱানৰ পৰা আচলতে এইকেইটা ইংলিছৰ কুৱেশ্যন আছিলে ইয়াতে আছিলে দ্য চিন'নিম অফ এফেকশ্যন ইজ ছ' এফেকশ্যনৰ চিন'নিম কি হ'ব লভ হ'ব অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ লভ নেক্সট কুৱেশ্যনটো আছিলে ফৰ্টি টু ফিল ইন দ্য ব্লেংক উইথ কাৰেক্ট ফৰ্ম অফ ভাৰ্ভ টু কমপ্লিট দ্য ফলয়িং চেণ্টেন্স হি কুড নট দেছ হিজ হোমৱৰ্ক প্ৰপাৰলি ইয়াৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ এ টু কমপ্লিট কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি থ্ৰি আছিলে কমপ্লিট দ্য ফলয়িং ইংলিছ প্ৰভাৱ ইয়াতে দিয়া আছিলে এন ডেছ এ ডে কিভছ দ্য ডক্টৰ এৱে ইয়াৰ ভিতৰত দিয়া শুদ্ধতৰ হ'ব অপশ্যন নাম্বাৰ বি টু এপ্পল নেক্সট কুৱেশ্যনত আছিলে হোৱাট ইজ দ্য অপজিট জেণ্ডাৰ অফ ব্ৰাইড চ' ব্ৰাইডৰ অপজিট জেণ্ডাৰ কি হ'ব ইয়াতে আছিলে ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ চি টু গ্ৰুম অপশ্যন নাম্বাৰ চি টো হৈছে শুদ্ধতৰ কুৱেশ্যন নম্বৰ ফ'ৰ্টি ফাইভত আছিলে হোৱাট ইজ দ্য পাছ টেঞ্চ অফ ড্ৰাইভ ছ' ড্ৰাইভৰ প্ৰাচটেঞ্চ কি হ'ব ড্ৰাইভ হেন অপশ্যন নাম্বাৰ এটো হৈছে শুদ্ধ উত্তৰ কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি ছিক্সত আছিলে কমপ্লিট দ্য ফলিং চেণ্টেন্স ইউজিং কাৰেক্ট প্ৰিপজিশ্যন ইয়াতে দি আছিলে চি হেজ বিন ৱেটিং ডেছ ফাইভ অ' ক্লক ইয়াৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ চি টো চিঞ্জ অপশ্যন নাম্বাৰ চি টো হৈছে শুদ্ধ উত্তৰ কুৱেশ্যন নাম্বাৰ ফৰ্টি ছেভেনত আছিলে হোৱাট ইজ এ গ্ৰুপ অফ লায়ন কল্ড চ' ইয়াৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ ডি টো প্ৰাইড অপশ্যন নাম্বাৰ ডিটো হৈছে ইয়াৰ শুদ্ধত্তৰ কুৱেশ্যন নাম্বাৰ ফৰ্টি এইটত আছিলে এ পাৰ্চন হু কাটচ এণ্ড চেলছ মিড ইজ কল ইয়াতে ইয়াৰ শুদ্ধত্তৰ হ'ব বাটছাৰ বি ইউ টি চি এইচ ই আৰ কুৱেশ্যন নম্বৰ ফৰ্টি নাইনত আছিলে হুইচ ওৱান অফ দ্য ফলয়িং ইজ কাৰেক ইয়াৰ ভিতৰত যদি চাওঁ তেতিয়াহ'লে চাৰিটাই কাৰেক আছিলে ছ' আপোনালোকে যিকোনো এটা অপশ্যন দি থৈ আহিলে হ'ব ইয়াত কুৱেশ্যন নাম্বাৰ ফিফটিনত আছিল ফিফটিন আছিলে হোৱাট ইজ দ্য হাউচ অফ ডগ কল ইয়াৰে ভিতৰত ইয়াৰ শুদ্ধত্তৰ হ'ব অপশ্যন নাম্বাৰ থ্ৰী টু কেনেল কে ই এন এন ই এল চ' ধন্যবাদ আজিৰ ভিতৰত আজি হৈ যোৱা বাইছ জানুৱাৰী দুহেজাৰ তেইছত অনুষ্ঠিত হোৱা গেট ফ'ৰ একজামৰ কুৱেশ্যন পেপাৰখন আলোচনা কৰিলোঁ আপোনালোকে যদি আমাৰ চেনেলৰ ভিডিঅ' চাই ভাল পালে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব ধন্যবাদ